নমস্কাৰ, ধুনীয়া ৰিলছ আপোনালোকৰ বাবে। এইযোৰ হৈছে কটন উনি, খুবেই ধুনীয়া যোৰা। এইযোৰ কালাৰটো হ'ব ক্ৰীম কালাৰ। ইয়াতে কপাৰ গুণা আৰু মেৰুনো ধুনীয়াকৈ বুটা কৰা হৈছে। এখন হ'ব মেখেলাখন আৰু গোটেই চাদৰখন এনেকৈ ডাঙৰ বুটা কৰা হ'ব। এইখন মেখেলাখন হ'ব। এইযোৰা কাপোৰ আপোনালোকে ল'ব পাৰিব 2500 টকাৰ ৰেডি টু কৰি। আৰু এইযোৰো খুব ধুনীয়া। এইযোৰতে এজ কালাৰ আৰু চিলভাৰ গুণাত ফুলবোৰ কৰা হৈছে ধুনীয়াকৈ। কালাৰটো হ'ব অকণ মেৰুন ৰেড টাইপত। এখন হ'ব মেখেলাখন আৰু চাইড পাৰি থাকিব এনেকৈ। এই কাপোৰযোৰ ল'ব পাৰিব 2300 টকাৰ ৰেডি টুৱে থাকিব। 2300 টকাত ল'ব পাৰিব। আৰু এইযোৰো খুব ধুনীয়া। কালাৰটো হ'ব গল্ডেন কালাৰ। ইয়াতে খালি অকল ব্লু কালাৰত ফুল কৰা হৈছে ধুনীয়াকৈ। ৰেডি কৰি থোৱাই আছে কাপোৰযোৰ। এখন হ'ব মেখেলাখন। এই কাপোৰযোৰ ল'ব পাৰিব 2300 টকা। আৰু এইযোৰো খুব ধুনীয়া হ'ব। কটন নুনি ডাৰ্ক মেৰুনত বনোৱা হৈছে। ইয়াতে ৰেড আৰু হোৱাইটত ফুল কৰা হৈছে। আৰু ইয়াতে বৰ্ডাৰটো গাঁঠি নিয়া হৈছে চেল বৰ্ডাৰ। বৰ্ডাৰটো থাকিব এনেকৈ। আৰু মেখেলাখন হ'ব এখন। মাজতো কিন্তু ব্ৰকেট ডিজাইন থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব 3000ত ধুনীয়াকৈ ল'ব পাৰিব। এইযোৰো হ'ব খুবেই ধুনীয়া। এইযোৰ হ'ব গ্ৰে কালাৰত। ইয়াতে পিংক আৰু য়েল্ল' বুটা ধুনীয়াকৈ কৰা হৈছে। চাইড পাৰি থাকিব এনেকৈ। আৰু মেখেলাখন থাকিব এনেকৈ। এই কাপোৰযোৰ ল'ব পাৰিব 2300 টকা। আৰু এইযোৰো খুব মৰম লগা। এইযোৰ কালাৰটো হ'ব এজ কালাৰ। ইয়াতে গুণা আৰু সূতাত খুব ধুনীয়াকৈ কৰা হয়।